নমস্কাৰ কৃষক বন্ধুসকল, বিশ্বনাথ এগ্ৰিফাৰ্ম চেনেলত আপোনাক পুনৰবাৰলৈ স্বাগতম জনাইছোঁ। মই পোনপ্ৰথমতে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ, কিয়নো মোৰ যিটো ভোট জলকীয়াৰ ওপৰত ভিডিঅ' আছিলে প্ৰায় 5 লাখ ভিউজ মই ইতিমধ্যে পাইছোঁ, ভাইৰেল হৈছে বুলি ক'ব পাৰি। সেইকাৰণে মই আপোনালোকক পোনপ্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মোৰ ইমান সঁহাৰি জনোৱাৰ বাবে, কিয়নো মোৰ ছাবস্ক্ৰাইবাৰ দৈনন্দিন বাঢ়ি আছে। আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পাইছে বুলি মই নিজে অনুভৱ কৰিছোঁ। সেইকাৰণে মই আপোনালোকলৈ ভিডিঅ' ক্ৰমান্বয়ে দি যাবলৈ চেষ্টা কৰি আছোঁ। মই আজি আপোনালোকক দেখুৱাম যে ভোট জলকীয়াৰ খেতি কৰি এজন যুৱক যিজনে চাকৰিৰ উপৰিও নিজৰ ছাদ বাগানত ভোট জলকীয়া কৰি উপকৃত হ'ব পাৰিছে। ইতিমধ্যে মোলৈ তেওঁ ভিডিঅ' প্ৰেৰণ কৰিছে। ভিডিঅ'ৰ যোগেদি মই আপোনালোকক দেখুৱাম যে ছাদ বাগানত কেনেকৈ তেওঁ পুলি ৰোপণ কৰিছিল, কেতিয়া ৰোপণ কৰিছিল, কিমান টকাৰ বিক্ৰী কৰিলে, সকলোখিনি মই এই ভিডিঅ'ৰ মাধ্যমেদি দেখুৱাবলৈ চেষ্টা কৰিম। যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু পৰৱৰ্তী ভিডিঅ'বিলাক চাবৰ কাৰণে বেল আইকনটো বজাই দিব, যাতে পৰৱৰ্তী ভিডিঅ'বিলাক ন'টিফিকেশ্যনৰ দ্বাৰা পাই থাকিব পাৰে। আহক তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। জিলা কামৰূপ হাজো সমষ্টিৰ অন্তৰ্গত মানাহকুচি গাঁৱৰ এজন যুৱক, তেওঁ চাকৰি সূত্ৰে যিহেতু বাহিৰত চাকৰি কৰি আছে, তেওঁ অসম আৰক্ষীত নিয়োজিত, তথাপিও তেওঁ বিভিন্ন ধৰণৰ ছাদ বাগানত খেতি কৰি ভাল পায়। মোৰ লগত তেওঁৰ সময়ে সময়ে কথা বাৰ্তা হয় আৰু তেওঁ ভোট জলকীয়া খেতি যোৱা বছৰ বস্তাত ৰোপণ কৰিছিলে, যথেষ্টখিনি ধুনীয়া হৈছিলে, বহুত ভাল হৈছিলে। তেওঁ এতিয়াও বজাৰত বিক্ৰী কৰি আছে। এতিয়াৰ মই দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তেওঁ মোক পঠিয়াইছিলে ভিডিঅ' যোগেদি, তেওঁৰ লগত মই নিৰন্তৰ কথা পাতি আছোঁ। তেওঁৰ প্ৰায় 40,000 টকাৰ ভোট জলকীয়া ইতিমধ্যে বিক্ৰী কৰিছোঁ বুলি কৈছে যে 100 জোপা গছ তেওঁ লগাইছিলে পোনপ্ৰথমতে এই বছৰ। 100 জোপাৰ পৰা তেওঁ 40,000 টকাৰ ভোট জলকীয়া বিক্ৰী কৰি তেওঁ এতিয়া তাৰ পৰা পুলি প্ৰস্তুত কৰি আছে। যদি আপোনালোকক পুলি লাগে তেনেহ'লে তেওঁৰ লগত যোগাযোগ কৰিব পাৰে। স্ক্ৰীণত তেওঁৰ মই নাম্বাৰটো দিবলৈ চেষ্টা কৰিম। তেওঁ 100 জোপা ভোট জলকীয়া কেনেকৈ লগাইছিলে, কি কৰি লগাইছিলে, মই সকলোখিনি এই ভিডিঅ'ৰ মাধ্যমেদি দেখুৱাবলৈ চেষ্টা কৰিম। তেওঁ পোনপ্ৰথমতে যিটো চিমেণ্টৰ বস্তা আমি অলাগতিয়াল হিচাপে পেলাই দিওঁ সেইকেইটা বস্তা যোগাৰ কৰি লৈছিলে। লোৱাৰ পিছত তেওঁ মাটি ট্ৰেক্টৰৰ সহায়ত পেলাইছিলে। পেলাই পেলাই তাত মাটি আপোনাৰ 50% আৰু আপোনাৰ তাত কেঁচু সাৰ প্ৰয়োগ কৰিছিলে প্ৰায় 20% আৰু 30%মান গোবৰ দি পেলাই আৰু লগতে অলপ ফুটছাই মিহলাই বস্তাত ৰোপণ কৰিছিলে বুলি মোক জনাইছিলে। যথেষ্টখিনি ধুনীয়া হৈছে গছবোৰ আৰু তেওঁ তাৰ পৰা উপকৃত হ'ব পাৰিছে। আপোনালোকে যদি ভোট জলকীয়া খেতি কৰিম বুলি ভাবিছে তেনেহ'লে এতিয়া ভোট জলকীয়াৰ আপুনি বীজ সংগ্ৰহ কৰা উচিত সময়। আপোনালোকে বজাৰৰ পৰা পকা জলকীয়া সংগ্ৰহ কৰি লৈ আনক, লৈ আনি তাৰ পৰা গুটি সংগ্ৰহ কৰক। গুটি সংগ্ৰহ কৰি যদি আপোনালোকে এতিয়া পচাম বুলি ভাবে তেনেহ'লে এতিয়া পচাব পাৰে, নহ'লে আপোনালোকে ভাবে যে কেইদিনমান পিছত পচাম বুলি ভাবে তেনেহ'লে কেইদিনমান থ'বও পাৰে, কোনো অসুবিধা নাই। মই তাৰ ওপৰত এটা ভিডিঅ' দিম যে কেনেকৈ আপোনালোকে গুটি পচালে উপকৃত হ'ব পাৰে। এতিয়া আমি কথা পাতি আছোঁ সুৰুজ দাস, যিজন কামৰূপৰ হাজো সমষ্টিৰ মানকুচি গাঁৱৰ যুৱক। তেওঁ খুব ধুনীয়া এটা ছাদ বাগান গঢ়ি তুলিছে। তেওঁ বিভিন্ন ধৰণৰ খেতি বাতিৰ লগত জড়িত হৈ আছে। তেওঁ নিজকে খেতিয়ক নহয় যদিও তেওঁ চাকৰিত নিয়োজিত হোৱাৰ উপৰিও তেওঁ ঘৰৰ পৰিয়ালৰ সহযোগিতাত নানান ধৰণৰ খেতি কৰি ভাল পায়। তেওঁ ৰেড লেডি অমিতাৰ লগতে বিভিন্ন ধৰণৰ খেতি কৰিছোঁ বুলি মোক ইতিমধ্যে ভিডিঅ' যোগে প্ৰেৰণ কৰিছে আৰু তেওঁ সফল হৈছে ভোট জলকীয়াত। আপোনালোকে এই গছবিলাক দেখা পাইছে, যিবিলাক গছত এতিয়া লমালমে ভোট জলকীয়া লাগি আছে, সেই গছবিলাক কিন্তু এতিয়া বহুত পুৰণি গছ, মানে এতিয়া তাৰ বয়স এতিয়া উঠোৱা সময় হৈ গৈছে, মানে মেচিউৰিটি গছ হয়। তথাপিও চাওক ভোট জলকীয়াৰ কেনেকৈ লমালমে লাগি আছে। কিন্তু ভোট জলকীয়াৰ কথা এটা লক্ষ্য কৰিব, প্ৰথম পৰ্যায়ত যিবিলাক ভোট জলকীয়া লাগে সেইবিলাকৰ আকাৰটো অলপ ডাঙৰ হয়, ক্ৰমান্বয়ে আকাৰবিলাক কমি যায়। তাৰ কাৰণে আপোনালোকে কি কৰিব, 3-4 মাহ পিছত ফলন হোৱাৰ পিছত আপোনালোকে উঠাই পুনৰ নতুনকৈ প্লানটেশ্যন কৰিব, নতুন পুলি বনাই ল'ব। আৰু এটা কথা মনত ৰাখিব, যেতিয়া আপোনালোকে পুলি প্ৰস্তুত কৰে তেতিয়া সেই বীজবিলাক যিবিলাক সংগ্ৰহ কৰে সেই বুঢ়া গছৰ মানে বয়স হোৱা গছৰ পৰা পুলি সংগ্ৰহ নকৰিব, বীজ সংগ্ৰহ নকৰিব, পুলি প্ৰস্তুত নকৰিব। তাৰ পৰা হ'লে আপোনাৰ চাইজটো যিটো আকাৰটো কমি যোৱাৰ এটা সম্ভাৱনা থাকে। এয়া চাওক তেওঁৰ মুখেৰে আমি শুনো যে তেওঁ কিমান কি কৰিছে, সকলোখিনি তেওঁৰ মুখেৰে আমি শুনিবলৈ চেষ্টা কৰিম। আহক তেন্তে তেওঁৰ মুখেৰে শুনো। এয়া ভোট জলকীয়াখিনি দ্বিতীয়বাৰৰ কাৰণে যথেষ্ট ফলন হৈছে। প্ৰথমবাৰো যথেষ্ট ফলন হৈছিল, কিন্তু প্ৰথমবাৰ ফলবোৰ বহুত ডাঙৰ ডাঙৰ আছিলে। কিন্তু এইবাৰ
ফলবোৰ বহুত সৰু হল কিন্তু সৰু হলেও যথেষ্ট লাগিছে। মোৰ গোটেই ছাদখনত মিনিমাম এশৰ ওপৰত জলকীয়া আছিল কিন্তু জলকীয়াবোৰ এয়া দ্বিতীয়বাৰৰ বাবে ফলন আহিছে। কিছুমানত ফলন অহা নাই। এইডাল গছ যথেষ্ট ফলন হৈছে। এইডাল এইডাল অরেঞ্জ হয় কেঁচা অবস্থাত। এইটো জলকীয়া ব্ল্যাক থাকে আর গ্রিন থাকে। এইটো ব্ল্যাক আর গ্রিন পকিলে ই অরেঞ্জ হয়। এইটো জলকীয়া যথেষ্ট লাগিছে। প্রথম অবস্থাতো ফুলৰ গছৰ নিচিনাই হৈছিলে কিন্তু এইবাৰ অলপ কমিল। আকৌ এতিয়া ছিজন আহি গ'ল, আকৌ লাগিব। এনেকুৱা যদি দুডাল গছ থাকে এখন ঘৰত বাৰ মাহে জলকীয়া নিচিঙাকৈ হৈ যায়। এয়া জলকীয়া চাওক কিমান লাগিছে। এয়া দ্বিতীয়বাৰৰ বাবে এইবোৰ ফল। তাকে মই আজি দেখুৱালোঁ যে ভোট জলকীয়া খেতি কৰি কেনেকৈ আপোনালোকে উপকৃত হ'ব পাৰে। যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু পৰৱৰ্তী ভিডিঅ'বিলাক চাবৰ কাৰণে বেল আইকনটো বজাই দিয়ক যাতে ন'টিফিকেশ্যন দ্বাৰা পৰৱৰ্তী ভিডিঅ'বিলাক চাই থাকিব পাৰে। কিয়নো মই কৃষি সম্বন্ধীয় ভিডিঅ' এনেদৰে লৈ আহিবলৈ চেষ্টা কৰিম। ইয়াকে কৈ মই আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। ধন্যবাদ। জয় অসম।